Hello guys, স্বাগতম জনাইছো আপোনালোকক মোৰ YouTube চেনেল Assamese কলৈ। তো গাইস মই বেদান্ত আহকচোন আমি আজি আলোচনা কৰো যে আমি কেনেকৈ আমি নিজৰ ফটোৰ পৰা ষ্টিকাৰ বনাব পাৰো। যেহেতু আপোনালোকে জানে যে আমি WhatsApp ফেসবুককে ধৰি বিভিন্ন সোশ্যাল মিডিয়াত আমাৰ বন্ধু বান্ধৱলৈ নিজৰ ষ্টিকাৰকে ধৰি অন্যান্য বেলেগ ষ্টিকাৰ পঠিয়াও, কিন্তু নিজৰ ষ্টিকাৰ পঠিয়াব নোৱাৰো। আমিও বিচাৰো যে আমি কেনেকৈ নিজৰ ষ্টিকাৰ বন্ধু বান্ধৱলৈ ষ্টিকাৰ বনাই পঠিয়াব পাৰো। তো আহকচোন চাও আজি কেনেকৈ আমি ষ্টিকাৰ বনাব পাৰো। তো তাৰ বাবে আপুনি আন একো কৰিব নালাগে, জাস্ট প্লে ষ্টৰৰ পৰা পিকচাৰ নামৰ এটা এপ ডাউনলোড কৰিব লাগিব। আপুনি প্লে ষ্টৰত গৈ পিনি এই পিকচাৰ এপটো ডাউনলোড কৰি লওক। প্লে ষ্টৰত সাৰ্চ কৰক পিক্স আৰ্ট। তো মই এটা সাৰ্চ কৰি থৈছো, আকৌ এবাৰ দেখাই দিছো। ইয়াত আপুনি পিকচাৰ সাৰ্চ কৰি লওক। পিকচাৰ সাৰ্চ কৰাৰ পিছত এনেকুৱা এটা এপ দেখা পাব। এটো মই এটা ডাউনলোড কৰি থৈছো, আপুনি নিজৰ মোবাইলত ডাউনলোড কৰি লওক। তাৰ পিছত আপুনি এপটো জাস্ট ওপেন কৰক। ওপেনটো টিপি ওপেন কৰি লওক। প্ৰথম এখিনি কিছুমান এড আহিব পাৰে, এখিনি আপুনি যদি এড আহে কাটি দিব। এতিয়া এনেকুৱা এটা পেজ দেখা পাব আপুনি প্ৰথমে। এনেকুৱা এটা পেজ দেখা পাব আৰু একেবাৰে তলৰ লাইনটোত দেখা পাব প্লাস চিন এটা, বেঙুনীয়া ৰঙৰ প্লাস চিন এটা দেখা পাব। এই প্লাস চিনটোত এবাৰ ক্লিক কৰক। ক্লিক কৰাৰ পাছত আপুনি অল ফটোছত টিপিব, মানে নিজৰ ফটোখিনিৰ ওপৰত থকা টিপি দিব। তো ফটোখিনি টিপি দিয়াৰ পিছত আপোনাৰ যিমান ফটো আছে ইয়াত সেই সকলোখিনি ফটো ইয়াত ওলাই যাব। আপুনি তাৰ পৰা নিজৰ যোনটো ফটো এডিট কৰিব বিচাৰে সেই ফটোটো জাস্ট সিলেক্ট কৰি লওক। মই মোৰ এটা ফটো, যিকোনো ফটো ইয়াত সিলেক্ট কৰি লৈছো। এই ফটোটোৰে মই ষ্টিকাৰ বনাব বিচাৰিছো। তো ইয়াত ষ্টিকাৰ বনাবলৈ আপুনি কি কৰিব লাগিব, ইয়াৰ তলত দেখা পাব একেবাৰে তলৰ লাইনত কিছুমান এপ টাইপৰ কিছুমান দেখা পাব। তো ইয়াত একেবাৰে কাষত দেখা পাব তলৰ লাইনৰ কাট আউট লিখা আছে। কাট আউটত এবাৰ সিম্পলি ক্লিক কৰক। কাট আউটত ক্লিক কৰাৰ পাছত আপুনি কৰিব লাগিব আন একো কৰিব নালাগে, জাস্ট আপুনি নিজৰ ওপৰত এনেদৰে ৰঙা ৰঙেৰে যিখিনি এৰিয়া আপুনি ষ্টিকাৰ বনাব বিচাৰিছে সেই সমগ্ৰ এৰিয়াখিনি এনেদৰে ৰঙা ৰঙেৰে পূৰ কৰি লওক। অৰ্থাৎ আপোনাৰ সম্পূৰ্ণ শৰীৰটোৰ ওপৰত এনেদৰে ৰঙা ৰঙেৰে পূৰ কৰি লওক। তো ৰঙা ৰঙা পূৰ কৰালৈকে মই অলপ স্কিপ কৰি দিছো ভিডিঅ'টো। তো ফ্ৰেন্ডছ আপুনি এনেদৰে নিজৰ সম্পূৰ্ণ শৰীৰটো ৰঙা ৰঙেৰে পূৰ কৰি লওক। তাৰ পাছত আপুনি আন একো কৰিব নালাগে। ৰঙা কৰাৰ পাছত একেবাৰে ওপৰত সোঁ সাইডে দেখা পাব এটা এৰো আছে। এই এৰোডালত এবাৰ টিপি দিয়ক। কাৰ্চিনডালত এবাৰ জাস্ট ক্লিক কৰি দিয়ক। তো ক্লিক কৰাৰ পাছত আপুনি পুনৰ আপোনাৰ শৰীৰটো ভালদৰে যিখিনি মানে অলপ বেয়া হৈ গৈছে সেইখিনি অলপ ইয়াত ক্লিক কৰি ভালদৰে পূৰ কৰি ল'ব পাৰে। তো এনেদৰে পূৰ কৰি লোৱাৰ পাছত আপুনি পুনৰ আন একো কৰিব নালাগে। ওপৰত সেভ লিখা আছে, সেভটোত জাস্ট এবাৰ ক্লিক কৰক। তো সেভটোত ক্লিক কৰাৰ পাছত দেখিব ইয়াত লিখা হৈছে সেভ টু মাই ষ্টিকাৰ। তো আপোনাৰ যিখিনি ষ্টিকাৰ আছে ষ্টিকাৰলৈ আপোনাৰ নিজৰ ফটোটো সেভড হৈ গৈছে আৰু ইয়াত দেখা পাব আপুনি বেকগ্ৰাউণ্ডটো ইৰেজ হৈ গৈছে। তো এনেদৰে বন্ধুসকল আপুনি নিজৰ মোবাইলটো বনাব পাৰে আপোনাৰ নিজৰ ফটোৰ পৰা ষ্টিকাৰ। তো আৰু নিজৰ বন্ধু বান্ধৱলৈ WhatsApp ফেসবুক আদি কৰি অন্যান্য সোশ্যাল মিডিয়াতো আপোনাৰ নিজৰ ফটো ষ্টিকাৰ হিচাপে পঠিয়াব পাৰে। তো ফ্ৰেণ্ডসকল এইটোৱে আছিল ভিডিঅ'টো। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পায় প্লিজ ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক। আৰু যদি এনেদৰে মোবাইলৰ লগতে জড়িত বা টেকনিকেল অন্যান্য ভিডিঅ' চাব বিচাৰে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক।